নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আজি এটা চেয়াৰ বেগ দেখুৱাম বুলি ভাবিছোঁ আপোনালোকক যিটো মই নতুনকৈ কৰি উলিয়াইছোঁ এইবাৰ বিহুতে সোফাযোৰত নতুনকৈ এটা কভাৰ লগাম বুলি ভাবিয়ে বনাইছোঁ এই কভাৰটো এতিয়া চাওকচোন কেনেকুৱা লাগিছে সম্পূৰ্ণ হাতেৰে কৰিছোঁ ইয়াত বেলেগ মেচিনেৰে একোৱে কৰা নাই একেবাৰে কাঠৰ চিলনিটো মই হাতেৰে কৰিছোঁ মাত্ৰ কাপোৰটোহে কিনি আনিছোঁ গোটেই ফুলপাহ মই নিজে কৰিছোঁ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন সোফাযোৰ কথাও জনাব আৰু ইয়াত পৰা কভাৰটো কেনেকুৱা লাগিছে জনাব সোফাযোৰ মোৰ নতুনকৈ আনা এয়া চাওক মইতো বহুত ধুনীয়া দেখিছোঁ একেবাৰে হাতেৰে চিলাই কৰা এই চিলাইটো যদি আপোনালোকে শিকিব বিচাৰে তেতিয়া কমেণ্ট কৰিব আৰু ডেছক্ৰিপশ্যন বক্সতো মই মোৰ ফোন নম্বৰটো দি থ'ম আৰু স্ক্ৰীনতো দি থ'ম আপোনালোকে যদি এই চিলাইটো শিকিব খোজে মোক যোগাযোগ কৰিব আৰু এই চেয়াৰ বেগটো যদি কোনোবাই অৰ্ডাৰ দিয়ে বনাবলৈ তেতিয়াও মই বনাই দিব পাৰিম কিন্তু অলপ সময় দিব লাগিব বনাবলৈ যিহেতু হাতেৰে চিলাই কৰোঁতে বহুত সময় লাগে আৰু কাপোৰটো আনিব লাগিব কিনি আৰু তাত ফুলৰ মানে যিবোৰ কালাৰ ব্যৱহাৰ কৰিছোঁ এইবোৰো মিলাই আনি ল'ব লাগিব সময় অলপ লাগিব যদি আপোনালোকে দিব বিচাৰে দিব পাৰিব এয়া মই কেইকপিমান ফটোও মাৰি থৈছিলোঁ কেনেকুৱা লাগিছে জনাব আজিলৈ আহিছোঁ ইমানেই আছিলে ধন্যবাদ